নামনি অসমৰ মসজিদে মসজিদে আইএছআইএছৰ ব্লু প্ৰিণ্ট গুৱাহাটীত ঘাটি পতাৰ লক্ষ্য বিশ্ব ট্ৰাক সংগঠনৰ তৌছিফ আলী ফাৰুকীৰ লগতে ইমাম গুলজাৰ হুছেনৰ জেৰাত পোহৰলৈ আহিছে আইএছআইএছৰ ভয়ংকৰ পৰিকল্পনাৰ তথ্য তৌছিফ আলী ফাৰুকীৰ হৈ আইনী যুঁজ হাফিজ ৰচিদ আহমেদ চৌধুৰী কৰিমগঞ্জ কংগ্ৰেছ পাৰ্টী হাফিজৰ কাণ্ডত ৰাজ্যজুৰি প্ৰতিক্ৰিয়া নিৰ্বাচনী প্ৰচাৰ এৰি দেশ বিৰোধী অভিযুক্তক আইনী সাহায্য আগবঢ়োৱা কংগ্ৰেছী পাৰ্টীক ৰাজ্যজুৰি ধিক্কাৰ কংগ্ৰেছৰ ইস্তাহাৰৰ সৈতে মুছলিম লীগৰ আদৰ্শৰ মিল দেখিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কংগ্ৰেছৰ ইস্তাহাৰখন ভাৰতৰ নে পাকিস্তানৰ সেয়া ধৰিব পৰা নাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইস্তাহাৰক লৈ বিবৃতি দিয়া বিজেপিক বুৰঞ্জী পঢ়াৰ আহ্বান কংগ্ৰেছৰ আপৰ অন্ধখনত ভোজ ভাত তেজপুৰৰ কেজৰিৱালক আশীৰ্বাদ সমূহীয়া উপবাসৰ কাৰ্যসূচীত আপ নেতা কৰ্মীৰ চৰম ভণ্ডামী আপ কাৰ্যালয়ত অন্ধখনৰ সমান্তৰালকৈ চলিছে ভুৰি ভোজন আপৰ দুমুখীয়া নীতিক লৈ তেজপুৰত চৰ্চা গেলাংগীকাৰ মুকলি কৰি গুৱাহাটীৰ বিশিষ্ট লোকৰ ঘৰে ঘৰে নিৰ্বাচনী প্ৰচাৰ জিতেন্দ্ৰ সিঙৰ মেৰা বৰঠাকুৰৰ হৈ ভোট ভিক্ষা কৰা জিতেন্দ্ৰ সিঙে ভোটাৰক দিলে কংগ্ৰেছৰ পাঁচটা গেৰাণ্টি শিশুক চকলেট দিয়াৰ নামত 100 কোটি টকাৰ লুট সমাজ কল্যাণৰ একাংশ বিষয়া আৰু ঠিকাদাৰৰ আৰ টি আইৰ ব্যাখ্যাত চাদিল হৈছে চাঞ্চল্যকৰ তথ্য বিভাস মোদী সঞ্চালক পদত থকাৰ সময়তে 100 কোটি দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ দেৰগাঁও নুমলীগড় হোজাইৰ লগতে ডিব্ৰুগড়ত মুখ্যমন্ত্ৰী নিৰ্বাচনী সভা নৃত্য গীতেৰে নিৰ্বাচনী মঞ্চত উদাত্ত ভাষণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সাহিত্যিক ৰংবং টেৰাং অসুস্থ ডিফু মেডিকেল কলেজৰ পৰা উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ অনা হৈছে পদ্মশ্ৰী ৰংবং টেৰাঙক বিশিষ্ট সাহিত্যিকগৰাকী হৃদৰোগত আক্ৰান্ত হোৱাৰ সন্দেহ ডিফুৰ চিকিৎসকৰ প্ৰথম পৰ্যায়ৰ 5 সমষ্টিত ব্যাপক নিৰ্বাচনী প্ৰচাৰ বদলিয়ে বদলিয়ে চহৰে নগৰে ভিন্ন প্ৰতিশ্ৰুতিৰে ভোট ভিক্ষা নেতা প্ৰাৰ্থীৰ কাজিৰঙা শোণিতপুৰ কোকৰাঝাৰ ধুবুৰীতো তুংগত উঠিছে প্ৰচাৰ অভিযান বিহাৰ আৰু পশ্চিমবংগত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰধানমন্ত্ৰী নিৰ্বাচনী সভাত একেলগে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ আৰু চিৰাগ পাছোৱান বংগত টি এম চিত তীব্ৰ কটাক্ষ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ